ষ্টুডিঅ'ত মই দীপানিতা এই মুহূৰ্তত অন্য এটা বিশেষ খবৰ লৈ আহিছোঁ। এইবাৰ টেকেলিৰ ধনেৰে সাহাৰ্য এটি কণমানিৰ নুনমাটিৰ কণমানি উমংগ হাজৰিকাই দেখুৱালে এক অনন্য নিদৰ্শন। এই মুহূৰ্তৰ এটা বিশেষ খবৰ আমি জনাই আছোঁ ঈশা নিউজৰ দৰ্শকসকলক। টেকেলিৰ ধনেৰে এইবাৰ এটি কণমানিয়ে সাহাৰ্য প্ৰদান কৰা পৰিলক্ষিত হৈছে। নুনমাটিৰ গুৱাহাটী মহানগৰীৰ নুনমাটিৰ কণমানি উমংগ হাজৰিকাই দেখুৱালে এক অনন্য নিদৰ্শন। মুখ্যমন্ত্ৰীৰ কোভিড সাহায্য আঁচনিলৈ নিজৰ সাঁচতীয়া ধন প্ৰদান কৰিছে উমংগই। কণমানিটিৰ এনে কাৰ্যক শলাগ লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু টুইটযোগে ফটো শ্বেয়াৰ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ সাঁচতীয়া ধন থকা এটা টেকেলি ভাঙি সেই ধনখিনি সাহাৰ্য হিচাপে আগবঢ়াইছে কণমানিটোৱে। অনাগত দিনত শিশুটিৰ জীৱন উজ্জীৱিত হবলৈ আশা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। সমগ্ৰ ছ'চিয়েল মিডিয়াতে চৰ্চা লাভ কৰিছে উমংগ হাজৰিকাৰ এই আলোকচিত্ৰই। খবৰ এই মুহূৰ্তত জনাই আছে এটা টুইট। এইটো টুইটটোৱে এতিয়া সমগ্ৰ ছ'চিয়েল মিডিয়াতে খলকণিৰ সৃষ্টি কৰিছে, কিয়নো টেকেলিৰ ধন ভাঙি টেকেলি ভাঙি এইবাৰ সাহাৰ্য আগবঢ়াইছে এটি কণমানি। কণমানিটিৰ নাম হৈছে উমংগ হাজৰিকা। গুৱাহাটী মহানগৰীৰ নুনমাটিৰ এই কণমানিটিয়ে এতিয়া এক আদৰ্শ স্বৰূপ হৈ পৰিছে। মুখ্যমন্ত্ৰীৰ কোভিড সাহাৰ্য আঁচনিলৈ নিজৰ সাঁচতীয়া ধন আগবঢ়াইছে কণমানিটিয়ে। কণমানিটিৰ এনে কাৰ্যক শলাগ লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। টুইটযোগে ফটো শ্বেয়াৰ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আপোনালোকে স্ক্ৰীণত এনেধৰণে টুইট এটা প্ৰত্যক্ষ কৰিছে। সেই টেকেলিটো ভাঙি টেকেলিটোত থকা যিখিনি ধন আছিল সেই ধনখিনি মুখ্যমন্ত্ৰী কোভিড সাহাৰ্য আঁচনিলৈ প্ৰদান কৰিছে সাহাৰ্য হিচাপে এই কণমানিটিয়ে। আৰু টেকেলিৰ ধন ভাঙি এনেধৰণে সাহাৰ্য আগবঢ়াই সমগ্ৰ ৰাজ্যৰ সমান্তৰালকৈ এতিয়া ছ'চিয়েল মিডিয়াতো চৰ্চিত হৈ পৰিছে এই গুৱাহাটী মহানগৰীৰ নুনমাটিৰ কণমানি উমংগ হাজৰিকা। মুখ্যমন্ত্ৰীৰ কোভিড সাহাৰ্য আঁচনিলৈ ইতিমধ্যে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লোকসকলৰ সমান্তৰালকৈ বহিৰাজ্যৰ লোকেও এনেধৰণে বহু সাহাৰ্য প্ৰদান কৰা পৰিলক্ষিত হৈছে। কিন্তু এইবাৰ মহানগৰীৰ এটি কণমানি উমংগ হাজৰিকা এই কণমানিটিৰ নাম অনন্য নিদৰ্শন দেখুৱালে। এটকা দুটকাকৈ যি সাঁচি থৈ ধন টেকেলিত, এটা মাটিৰ টেকেলি, সেই টেকেলিটো ভাঙি এতিয়া মুখ্যমন্ত্ৰীৰ যি কোভিড সাহাৰ্য আছে সেই কোভিড সাহাৰ্য আঁচনিলৈ প্ৰদান কৰা পৰিলক্ষিত হৈছে সাঁচতীয়া ধনখিনি। আৰু কণমানি উমংগ এতিয়া সকলোৰে প্ৰশংসাৰ পাত্ৰ হৈ পৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়েও প্ৰশংসা কৰা পৰিলক্ষিত হৈছে। মুখ্যমন্ত্ৰীৰ কোভিড সাহাৰ্য আঁচনিলৈ উমংগই নিজৰ সাঁচতীয়া ধনখিনি প্ৰদান কৰিছে। কণমানিটিৰ এনে কাৰ্যক শলাগ লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু টুইটযোগে ফটো শ্বেয়াৰ কৰিছে খোদ মুখ্যমন্ত্ৰীগৰাকীয়ে। টুইটটো আপোনালোকক দেখুৱাইছো, আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। অনাগত দিনত শিশুটিৰ জীৱন উজ্জীৱিত হবলৈ আশীষ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সমগ্ৰ ছ'চিয়েল মিডিয়াতে বৰ্তমান চৰ্চিত হৈ পৰিছে উমংগ, কিয়নো এটি কণমানি আৰু মহানগৰীৰ এই কণমানিটিৰ এক অনন্য নিদৰ্শন। টেকেলিৰ ধন ভাঙি মুখ্যমন্ত্ৰীৰ যি কোভিড সাহাৰ্য পুঁজি আছে, কোভিড সাহাৰ্যৰ আঁচনি আছে, সেই আঁচনিলৈ এইবাৰ সাহাৰ্য হিচাপে প্ৰদান কৰিছে নিজৰ সাঁচতীয়া ধনখিনি। আৰু খোদ মুখ্যমন্ত্ৰীগৰাকীয়ে এইবাৰ ফটো শ্বেয়াৰ কৰিছে নিজৰ ফেচবুক পেজত। টুইটত দেখিবলৈ পোৱা গৈছে টুইটাৰ যোগে এনেদৰে ফটো শ্বেয়াৰ কৰিছে উমংগ হাজৰিকাৰ, উমংগ হাজৰিকাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে আশীষ দিয়া পৰিলক্ষিত হৈছে অনাগত দিনত যাতে এই উমংগ হাজৰিকা নামৰ কণমানিটোৰ জীৱন উজ্জীৱিত হয়, উজ্জীৱিত হবলৈ আশা প্ৰকাশ কৰিছে, আশীষ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এটা বিশেষ খবৰ এই মুহূৰ্তত ঈশা নিউজৰ দৰ্শকসকলক জনাই আছে, এটা ইতিবাচক খবৰ। টেকেলিৰ ধনেৰে সাহাৰ্য এটি কণমানিৰ, নুনমাটিৰ এই কণমানি উমংগ হাজৰিকাই এইবাৰ অনন্য নিদৰ্শন দেখুৱালে। আৰু মুখ্যমন্ত্ৰীৰ কোভিড সাহাৰ্য আঁচনিলৈ নিজৰ সাঁচতীয়া ধন আগবঢ়ালে এই কণমানিটিয়ে।